এইটো কাৰণে ক'ব লাগিব যে কাৰণ আমি সময়মতে তেওঁলোকক বস্তু কি দৰকাৰ হয় আমি সেইখিনি ক্লেইম কৰিব পৰা নাই না আমি এতিয়া খেল এটা যেতিয়া আৰম্ভ হয় যিকোনো খেল এটা যেতিয়া আৰম্ভ হয় তো এটা বহুত ডাঙৰ প্ৰচেছৰ মাজেদি হয় আমি সেইটো চবেই সেইটো অৱগত আজি বক্সিঙে হওক ক্ৰিকেটে হওক যথেষ্ট ৰুলছ ৰেগুলেশ্যনছ মানে চেঞ্জো হৈছে কোভিডৰ কাৰণে চেঞ্জো হৈছে তো খেল এটা আৰম্ভ হৈ ৰিকগনিশ্যন পোৱালৈকে এটা হিউজ এটা ডাঙৰ প্ৰচেছ আৰু সেই প্ৰচেছটো শেষ হোৱাৰ পিছত আমি মানে অসম এছ'চিয়েশ্যনেও তেনেকৈ সেই তাৰ মৰ্মে আমি কাম কৰি পেলাই আমি এডোখৰ জেগা পৰ্যায় পাইছোঁহি তাত আমি এছ'চিয়েশ্যনৰ যথেষ্ট কষ্ট হৈছে তো সেইখিনি আমি এতিয়ালৈকে মানে চৰকাৰক আমি কেতিয়া এপ্ৰ'চ কৰিম যেতিয়া আমাৰ হাতত কিবা এটা ফিক্সড এটা ৰিপৰ্ট থাকিব কিন্তু খুব নতুন হিচাপে আমি লাষ্ট 21 চনৰ ছেপ্টেম্বৰত আমি এখন খেলত খেলিলোগৈ য'ত আমি এক্সপেক্টেশ্যনতকৈ বহুত ওপৰত আমি ৰিজাল্ট পালোঁ আপোনালোকৰ মানে সহায় কৰাৰ কাৰণে আমি যথেষ্ট মানুহে এইটো কথা গম পালে নহ'লে সংবাদ মাধ্যম নথকা হ'লে মানুহে গম নাপালে হয় এতিয়া ছেকেণ্ড খেলখন খেলিছোঁগৈ কিন্তু আমি এতিয়া চৰকাৰক এইটোৱে ক'ব বিচাৰিছোঁ যে এইখিনি পৰ্যায়লৈকে আমি এছ'চিয়েশ্যনে নিজে দিন ৰাত কষ্ট কৰি আমাৰ ল'ৰা ছোৱালী আমাৰ গাৰ্জেন যথেষ্ট আপোনালোকৰ সহায় সহযোগিতা আছে আমি এইখিনি পৰ্যায়লৈকে আহি পাইছোঁহি কিন্তু ইয়াৰ পৰা আগত যাবলৈ হ'লে ৱৰ্ল্ড কাপ খেলিবলৈ হ'লে বা ছেকেণ্ড এতিয়া আকৌ নেক্সট 13th নেশ্যনেলছত মানে আহিবলগীয়া নেশ্যনেলছত আমাৰ ল'ৰাই ভাল ফলাফল পাবলৈ হ'লে বা আমাৰ ৰাজ্যখনে ভাল ফলাফল দেখুৱাবলৈ হ'লে আমাক কিছু সা সুবিধাটো দৰকাৰী সা সুবিধা লাগিবই যে যেনেকৈ আমাৰ এতিয়া ইনড'ৰ ষ্টেডিয়াম আছে বা আমাৰ যেনেকৈ আমাৰ বক্স এই কি বুলি কয় প্লে'গ্ৰাউণ্ড আছে তো তেনেকৈ কোডত কিছু যিখিনি মিনিমাম যিখিনি সা সুবিধা এছ'চিয়েশ্যনে কৰি দিব লাগে আমি সেইখিনি কৰি দিছোঁ কিন্তু ইয়াক আগবঢ়াই নিবলৈ হ'লে আমাক আৰু কিছু সুবিধা প্ৰয়োজন আছে তাত আমি খুব কম সময়তে চাগে আমাৰ স্পৰ্টছ মিনিষ্টাৰ বিমল বৰা ডাঙৰীয়াক আমি লগ কৰাৰ কথাও আমি প্লেন প্ৰগ্ৰেম বনাইছোঁ কিন্তু এতিয়ালৈকে বৰ্তমান আমি চৰকাৰক এপ্ৰ'চ কৰা নাই কিন্তু আজি যিহেতু আমাৰ ল'ৰা ছোৱালী আমাৰ খেলুৱৈ আপোনালোকৰ কাৰণে আমি এটা পজিশ্যন আমি আজি বনালোঁ যাৰ কাৰণে আমি সংবাদ মাধ্যমখন পাতিব পৰা আজি পৰ্যায় পাইছেহি তো সেইকাৰণে এই মুহূৰ্তৰ পৰা আমি কথাটো অকণমান ডাঙৰকৈ ভাবিছোঁ আৰু আমি ল'ৰা ছোৱালীবিলাকক খেলাবৰ কাৰণে জেগাডোখৰেই হওক বা আমি কিছু যিখিনি সা সুবিধা লাগে অহা যোৱাৰ পৰা আৰম্ভ কৰি আমি যিখিনি নিজা প্ৰচেষ্টাত এতিয়া কৰি আছোঁ সেইখিনিয়ে আমি যিহেতু চৰকাৰী খেল আমি ষ্টেটখন ৰিপ্ৰেজেণ্ট কৰোঁগৈ আজি নেশ্যনেলছত গৈ কাইলৈ গৈ পেলাই জাপানত টকিঅ'ত হ'ব ৱৰ্ল্ড কাপ তাত গৈ আমি ৰাজ্যখন পাৰ্টিচিপেট কৰিমগৈ তো এইখিনি বস্তু ক্লিয়াৰ হৈ আছে তাত চৰকাৰৰ যিখিনি সুবিধা আমি এপ্ৰ'চ কৰিব লাগে আমি চবৰে সহায় লৈ পেলাই এতিয়া আমি সেইটো এপ্ৰ'চ কৰিম বুলি আমি ভাবিছোঁ আৰু সেই কথাটোৱেই সংবাদ মাধ্যমত আমি মানে ব্যক্ত কৰিছোঁ।